নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোলৈ কেৰিয়াৰ বন্ধুলৈ বহুত বহুত স্বাগতম। আজি আপোনালোক সকলোলৈ এটা ভাল খবৰ আছে। আসাম পলিটেকনিক এডমিশ্যন টেষ্ট অৰ্থাৎ পলিটেকনিক এডমিশ্যন টেষ্ট 2019 নটিফিকেশ্যন পুনৰ আহি গ'ল। যিসকল কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰু পলিটেকনিকত এডমিশ্যন ল'ম বুলি ভাবিছে, তেখেতলোকৰ কাৰণে বহুত এটা সুখবৰ। পলিটেকনিক এডমিশ্যন টেষ্ট 2019 অসমৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন আহি গ'ল। তো আজি আমি তাকে আলোচনা কৰিম, এই পলিটেকনিক এডমিশ্যন টেষ্টৰ ডেট কেতিয়াকৈ আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে, সকলোবোৰ কথা আজি আমি সবিশেষভাৱে আলোচনা কৰিম। আশা থাকিলে আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিবলৈ লাগিলে কমেণ্ট কৰিব। যদি প্ৰথমভাৱে আপোনালোকে কেৰিয়াৰ চেনেলটো লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আহক বন্ধুসকল, আৰম্ভ কৰোঁ পলিটেকনিক এডমিশ্যন টেষ্ট 2019ৰ বিষয়ে সবিশেষ জানো। আহক আমি পলিটেকনিক এডমিশ্যন টেষ্ট 2019 অসমৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে। ইয়াত আপোনাৰ নেম অফ কোর্স হৈছে ডিপ্লমা কোর্স, য'ত আপোনাৰ ছেশ্যন হৈছে 2019 আৰু 20ৰ কাৰণে আপোনাৰ ইয়াৰ ছেশ্যনত এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে। আমি চাম ইয়াত সবিশেষভাৱে ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে, এজ ক্ৰাইটেৰিয়া কি আছে, সকলোবোৰ কথা আজি আমি সবিশেষভাৱে আলোচনা কৰিম। পলিটেকনিক এডমিশ্যন টেষ্ট 2019 য'ত আপোনাৰ এডমিশ্যন হ'ব ডিপ্লমা কোর্সৰ কাৰণে, য'ত ছেশ্যন হৈছে 2019-20ৰ কাৰণে। এই পলিটেকনিক এডমিশ্যন টেষ্টৰ হাত আপোনালোকে অসমত থকা সকলোবোৰ পলিটেকনিক কলেজত এপ্লাই কৰিব পাৰিব। ইয়াৰ বাহিৰেও আপুনি অসমৰ বাহিৰত থকা পলিটেকনিক কলেজসমূহতে এপ্লাই কৰিব পাৰিব, আৰু লগতে আপোনালোকে ৰাজীৱ গান্ধী ইনষ্টিটিউট অফ পেট্ৰলিয়াম টেকনলজি শিৱসাগৰত থকা কলেজখনতো এপ্লাই কৰিব পাৰিব বুলি উল্লেখ কৰি দিয়া আছে, য'ত আপোনাৰ ছেশ্যন হৈছে 2019-20। ইয়াতে আপোনাৰ আসাম পলিটেকনিক এডমিশ্যন টেষ্টৰ আণ্ডাৰ থকা কলেজসমূহ হৈছে আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট গুৱাহাটী, আসাম টেক্সটাইল ইনষ্টিটিউট গুৱাহাটী, বঙাইগাঁও পলিটেকনিক বঙাইগাঁও, বাক্সা পলিটেকনিক বাক্সা, বৰপেটা পলিটেকনিক বৰপেটা, বহুত পলিটেকনিক আছে। আপোনালোকে ইয়াত নামসমূহ চাই ল'ব। ইয়াতে টোটেল 21খন পলিটেকনিক কলেজৰ নাম উল্লেখ কৰা হৈছে। নেক্সট আমি ইয়াত চাওঁ ইয়াত টেষ্ট চেণ্টাৰ কি কি দিয়া হ'ব। ইয়াৰ কাৰণে আপোনালোকে যিহেতু পলিটেকনিক এডমিশ্যন টেষ্ট এটেণ্ড কৰিব লাগে, পলিটেকনিক এডমিশ্যন টেষ্ট চেণ্টাৰ হ'ব আপোনাৰ মঙ্গলদৈ, তেজপুৰ আৰু গভ পলিটেকনিক ইনষ্টিটিউট, অসমত অৱস্থিত গভ পলিটেকনিক ইনষ্টিটিউটসমূহত আপোনাৰ টেষ্ট চেণ্টাৰ হ'ব। নেক্সট আমি চাম এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু এজ লিমিটেড কিমান দিয়া আছে। ইয়াত এপ্লাই কৰিবৰ কাৰণে আপুনি SSLC অথবা SSLC ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ হ'ব লাগিব, য'ত আপোনাৰ মেথামেটিক্স আৰু ছায়েন্স কম্পালচৰি ছাবজেক্ট হিচাপে থাকিব লাগিব। যদি আপুনি জেনেৰেল কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে এভাৰেজ 40% মাৰ্কছ পাব লাগিব মেথামেটিক্স আৰু ছায়েন্সত। যদি আপুনি শ্বিডিউল কাষ্ট কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে 35% মাৰ্ক পাব লাগিব মেথামেটিক্স আৰু ছায়েন্সত। যদি আপুনি শ্বিডিউল ট্ৰাইব কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে 33% মাৰ্ক পাব লাগিব মেথামেটিক্স আৰু ছায়েন্সত। য'ত আপোনাৰ জেনেৰেল কেটেগৰী কেণ্ডিডেটসকলৰ কাৰণে এজ লিমিট হৈছে, মেক্সিমাম এজ লিমিট 20 years 4 months আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত এজ কাউণ্ট কৰাব 31/12/2019, অৰ্থাৎ 31 ডিচেম্বৰ 2019 যদি আপোনাৰ বয়স মেক্সিমাম 20 years 4 months ভিতৰত হয় তেতিয়াহ'লে আপোনালোকে এই এডমিশ্যন কোৰ্চৰ এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপুনি যদি শ্বিডিউল কাষ্ট অথবা শ্বিডিউল ট্ৰাইব কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনাৰ মেক্সিমাম এজ 23 years 4 months, য'ত আপোনাৰ এজ কাউণ্ট কৰা হ'ব 31 ডিচেম্বৰ 2019। ইয়াত আপোনালোকে এই পলিটেকনিক এডমিশ্যন টেষ্টৰ সহায়ত অসমৰ বাহিৰত থকা পলিটেকনিকসমূহতে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনাৰ আপাৰ এজ লিমিট দিয়া আছে 20 years 4 months, আৰু ইয়াত এজ কাউণ্ট কৰা হ'ব 31 ডিচেম্বৰ 2019। পলিটেকনিক এডমিশ্যন টেষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমৰ সহায় এপ্লাই কৰিব লাগিব। অনলাইন মাধ্যমত এপ্লাই কৰিবৰ কাৰণে ইয়াত এটা ৱেবছাইট দিয়া আছে, ৱেবছাইট হৈছে www.dte.assam.gov.in। এই ৱেবছাইটত ভিজিট কৰি আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, য'ত অনলাইন আবেদন কৰা ষ্টাৰ্ট হৈছে ডেট 1/3/2019, অৰ্থাৎ 1 মাৰ্চ 2019 পৰা ইয়াৰ আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব, য'ত লাষ্ট ডেট হৈছে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ ছাবমিট কৰা 5/4/2019। আপোনালোকে ডেটটো মনত ৰাখিব। আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰাৰ তাৰিখ ষ্টাৰ্ট হ'ব 1 মাৰ্চ 2019, আৰু য'ত লাষ্ট ডেট হৈছে 1/5/2019। আৰু আপোনালোকে অনলাইন মাধ্যমেহে এপ্লাই কৰিব লাগিব। অনলাইন মাধ্যমত এপ্লাই কৰিবৰ কাৰণে ৱেবছাইটটো হৈছে www.dte.assam.gov.in। ৱেবছাইটটো পুনৰবাৰ কৈ দিছোঁ, ৱেবছাইটটো হৈছে www.dte.assam.gov.in। নেক্সট আমি চাওঁ ইয়াত এপ্লিকেশ্যন ফিজ কিমানকৈ দিব লাগিব আপোনালোকে। ইয়াৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব। এপ্লিকেশ্যন ফিজ হৈছে আপোনালোকে 500 টকা আপোনালোকে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। ইয়াত ইম্পৰ্টেণ্ট হৈছে পুনৰ এবাৰ উল্লেখ কৰা হৈছে, য'ত অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা ডেট ষ্টাৰ্ট হৈছে 1/3/2019 পৰা, অনলাইন ৰেজিষ্ট্ৰেশ্যন ক্লজ হ'ব ডেট 5/4/2019, অৰ্থাৎ লাষ্ট ডেট হৈছে 5/4/2019। আপোনালোকৰ ইয়াৰ কাৰণে যিহেতু পলিটেকনিক এডমিশ্যন টেষ্ট হ'ব, এডমিশ্যন টেষ্টৰ কাৰণে আপোনালোকৰ এডমিট কাৰ্ড দিয়া ষ্টাৰ্ট কৰিব 2/5/2019 পৰা, য'ত লাষ্ট ডেট হৈছে আপোনালোকৰ এডমিশ্যন টেষ্ট হ'ব অৰ্থাৎ 19/5/2019। নেক্সট আছে আমি টেষ্ট প্ৰগ্ৰাম অৰ্থাৎ কি ধৰণৰ এণ্ট্ৰেঞ্চ টেষ্ট হ'ব। পলিটেকনিক এণ্ট্ৰেঞ্চ টেষ্টটোৰ ডেট হৈছে 19/5/2019, য'ত আপোনাৰ টাইম হৈছে 10টা বজাৰ পৰা 12টা বজালৈকে, যিটো ছানডে থাকিব সেইদিনাখন আপোনালোকৰ এডমিশ্যন টেষ্ট হ'ব। এডমিশ্যন টেষ্টৰ ছাবজেক্ট হৈছে আপোনাৰ মেথামেটিক্স আৰু ছায়েন্স, য'ত ফুল মাৰ্কছ হৈছে 100, আৰু ইয়াত আপোনালোকৰ মাল্টিপল চইচ কুৱেশ্যন আহিব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে।
নেক্সট এটা ইয়াত উল্লেখ কৰা হৈছে যে এটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াত উল্লেখ কৰা হৈছে যে আপোনালোকে পলিটেকনিক এডমিশ্যন টেষ্ট দিব পাৰিব, কিন্তু আপোনালোকে এডমিশ্যনৰ কাৰণে আপোনালোকক পি আৰ চি অৰ্থাৎ আপুনি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট আপোনাৰ থাকিব লাগিব, আপোনাৰ অসমৰ পি আৰ চি চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়াহে আপোনালোকে এডমিশ্যন পাব বুলি ইয়াত উল্লেখ কৰি দিয়া যায়। যিসকল কেণ্ডিডেটৰ পি আৰ চি নাই কিন্তু পলিটেকনিকত এডমিশ্যন ল'ম বুলি ভাবি আছে, তেখেতলোকে যাতে পি আৰ চিখন অতি সোনকালে বনাই লয়, কাৰণ ইয়াত পলিটেকনিক এডমিশ্যন টেষ্ট দিয়াৰ পাছতো আপোনালোকে যদি পি আৰ চি নাথাকে আপোনালোকে এডমিশ্যন ল'ব নোৱাৰিব বুলি ইয়াত উল্লেখ কৰি দিছে। আশা থাকিলে আজি ভিডিওটো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিওটো চাই ভাল পাইছে। আপোনালোকে যদি কিবা ডাউট বা কৰি আছে মোক কমেণ্টৰ সহায়ত সুধিব পাৰিব, মই আপোনালোকক কমেণ্টত নিশ্চয় ৰিপ্লাই দিম। পুনৰ লগ পাম নতুন নতুন নিয়োগ বাৰ্তা লৈ, নতুন নতুন এডমিশ্যন হ'বলৈ। চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড। ধন্যবাদ।